নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে আৰু মোৰো ভাল। বন্ধুসকল, বহুত দিনৰ মই ভিডিঅ' লৈ আহিছোঁ আজি মোৰ চেনেললৈ। আপোনালোকে নিশ্চয় গম পাইছে এইকেইদিন ভিডিঅ' দিয়া নাই আৰু ভিডিঅ' দিবলৈ অলপ অসুবিধা আছিল, গতিকে মই ভিডিঅ' দিব পৰা নাছিলোঁ। তো বহুত দিনৰ মই আজি এটা ভিডিঅ' লৈ আহিছোঁ, যিটো ভিডিঅ'ত আপোনালোকে আজি দেখা পাব। মই এটা পুৰণা ঘৰ আজি কাম লৈছোঁ, যিটো পুৰণা ৰুম হয়। এইটো আগতে ৰং মাৰা আছিলে। তো তাতে মানে আজি কি কালাৰ কৰোঁ, কেনেকৈ ধৰণে কৰোঁ, আপোনালোকে গোটেইখিনি চাবলৈ পাব। তো ভিডিঅ'টো চাই থাকক, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, এইটোৱে ৰুম হয় যিটো ৰুমত আজি আমি কাম কৰিম। তো এইটো ৰুমত মানে আগতে ডিষ্টেম্পাৰ মাৰা আছিলে। আগতে ইয়াতে মানে কোনো ধৰণৰ পুটিন চুটি মাৰা নাছিলে, ৱাল পুটি। তো ডাইৰেক্ট মাৰা আছিলে। তো এতিয়া আমিও তেনেকৈ মাৰা যাব। আৰু দেখিছে আমি ৰংটোৰ ওপৰতে আমি যিখিনি ডেমেজ আছিলে এৰুৱাই ল'লোঁ। লোৱাৰ পিছত আমি ইয়াতে প্ৰাইমাৰ বঢ়াইছোঁ, এতিয়া যিটো ৱাল প্ৰাইমাৰ হয়। এই ৱাল প্ৰাইমাৰটো হোৱাৰ পিছতে আমি যিখিনি চিলিং আছে আৰু চিলিঙৰ সৈতে আমি সম্পূৰ্ণ প্ৰাইমাৰটো মাৰি দিছোঁ। তাৰপিছতে আমি ইয়াতে কালাৰ বহাম। চিলিঙত বগাই হ'ব, লগতে মানে ৱালত যিটো কালাৰ হ'ব মই আপোনালোক দেখাই আছোঁ। আপুনি ভিডিঅ'টো চাই থাকক। বন্ধুসকল, চেনেলটো যদি কোনোবা নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। বন্ধুসকল, যিসকল নতুনকৈ আহিছে তেওঁলোকক অনুৰোধ জনাইছোঁ, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল, মোৰ এই চেনেলটোত ৰঙৰ বিষয়ে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিব আগলৈকে, আৰু বেল আইকনটো বজাবলৈ নাপাহৰিব। তো ভিডিঅ'টো চাই থাকক, মই প্ৰাইমাৰটো কৰি লওঁ, তাৰপিছতে ৰংটো মই আপোনালোকক দেখাই আছোঁ। দেখিছে বন্ধুসকল, আমাৰ ৰুমটো এতিয়া বৰ্তমান প্ৰাইমাৰ চাইমাৰ কমপ্লিট হৈ গ'ল। চিলিঙৰ সৈতে আমি গোটেই ৰুমটো প্ৰাইমাৰ কৰি দিলোঁ, আৰু বৰ্তমান শুকাবৰ কাৰণে আমি ফেন লগাই দিছোঁ। আৰু লগতে বাৰাণ্ডাখন আছে, বাৰাণ্ডাখনতো আমি প্ৰাইমাৰ কৰি দিছোঁ। গোটেইখিনি প্ৰাইমাৰ হৈ গ'ল, আৰু এতিয়া আমি ৰংটো মাৰিব লাগে, তাৰপিছতে আমি কামখিনি কৰি থাকিম। আৰু দেখিছে এতিয়া আমি চিলিঙত বৰ্তমান যিটো হোৱাইটটো আছে, হোৱাইটটো কৰিব ওলাইছোঁ। আৰু হোৱাইটটো কৰি হোৱাৰ পিছতে আমি ৰংটো বনাম। আপোনালোকে ভিডিঅ'টো চাই থাকক, গোটেইখিনি এইটো ভিডিঅ'তে আছে বন্ধুসকল। মই ৱালৰ কালাৰৰ লগতে গোটেই ফিনিচিঙলৈকে তো আপোনালোকে ভিডিঅ'টো চাই থাকক। বন্ধুসকল, এইটোৱে ৰং হয় যিটো ৰং আমি এতিয়া ৱালত মাৰিম। এইটো কলপতীয়া টাইপৰ কালাৰটো, অলপ মানে দেখিছে কালাৰটো বৰ ধুনীয়া। এইটো বাজাৰৰ আমি যিটো বাইচন হয়, বাইচনটো আমি ব্যৱহাৰ কৰিছোঁ। আৰু মই আপোনালোকক নম্বৰটো মই স্ক্ৰীণত দেখাই দিম। এইটো চাওক নম্বৰটো, এই নম্বৰটো আপোনালোকে চাব পাৰে। এই নম্বৰটো ৰং হয়, ৰংটোৰ নাম্বাৰ হয় এইটো। তো আমি এতিয়া ৰাফ মাৰি আছোঁ ফাৰ্ষ্ট কোট। চিলিঙত কাম হৈ গ'ল। বৰ্তমান এই ফাৰ্ষ্ট কোট মৰাৰ পিছতে আমি ছেকেণ্ড কোট মাৰিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক গোটেইটো। Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go. তো দেখিছে বন্ধুসকল, আমাৰ গোটেই ৰুমটো প্ৰথম কোটটো হৈ গ'ল। এতিয়া আমি ইয়াতে ছেকেণ্ড কোটৰ কাৰণে শুকায়ো গ'ল মানে। তাৰপিছত আমি এতিয়া ছেকেণ্ড কোটৰ কাৰণে মাৰিবৰ কাৰণে আমি যোগাৰ কৰি আছোঁ। বৰ্তমান আৰম্ভ কৰিছোঁ আৰু ছেকেণ্ড কোট। আপোনালোকে চাই থাকক ভিডিঅ'টো। ছেকেণ্ড কোট কৰি লওঁ, লাষ্টত মই গোটেই ফিনিচিংটো আপোনালোকক দেখাই দিম। ভিডিঅ'টো চাই থাকক। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বন্ধুসকল। লগতে আগলৈ ভিডিঅ'বোৰ চাই থাকিব। Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go.
দেখিছা বন্ধুসকল আমাৰ ফিনিচিং হৈ গ'ল আৰু লগতে আমি খিৰিকী দৰ্জা যিখিনি কালাৰ আছিলে আমি গোটেইখিনি মাৰি দিলোঁ যিটো এনামেল পেইণ্ট হয় গোটেইখিনি মাৰি দিলোঁ আমাৰ এতিয়া ৰুমটো কালাৰ কমপ্লিট হৈ গ'ল আৰু বন্ধুসকল লগতে আজি ভিডিঅ'টো মই সামৰণি মাৰিলোঁ ভিডিঅ' চাই কেনেকুৱা পালে জনাব লগতে সকলোকে বাই বাই